আজিৰে পৰা সমগ্ৰ দেশত আৰম্ভ হৈছে কিশোৰ কিশোৰীসকলৰ কোভিড ভেকচিন প্ৰদান প্ৰক্ৰিয়া। 15 পৰা 18 বছৰ বয়সৰ কিশোৰ কিশোৰীসকলক প্ৰদান কৰা হ'ব কোভিড ভেকচিন। প্ৰতিখন বিদ্যালয়ত উক্ত বয়সৰ কিশোৰ কিশোৰীসকলক ভেকচিন প্ৰদান কৰা হ'ব। বিদ্যালয় কৰ্তৃপক্ষই স্থানীয় প্ৰশাসনৰ সহযোগত শিশুসকলক কোভিড ভেকচিন প্ৰদান কৰিব। ৰাজ্যৰ প্ৰতিখন বিদ্যালয়তে জিলা উপায়ুক্তৰ তদাৰকত 15 পৰা 18 বছৰ বয়সৰ কিশোৰ কিশোৰীক ভেকচিন প্ৰদান কৰা হ'ব। ইতিমধ্যে ইয়াৰ বাবে সকলো প্ৰস্তুতি কৰা হৈছে। জিলাসমূহত স্বাস্থ্য বিভাগৰ দলে স্থানীয় প্ৰশাসন আৰু বিদ্যালয় কৰ্তৃপক্ষৰ সহযোগত এই প্ৰক্ৰিয়া সম্পন্ন কৰিব। কিশোৰ কিশোৰীসকলক কেৱল কোভেক্সিনহে দিয়া হ'ব বুলি জানিব পৰা গৈছে। বৰ্তমান ৰাজ্যত মজুত আছে 14 লাখ পালি কোভেক্সিন প্ৰতিষেধক। 4 জানুৱাৰীত অসমলৈ অতিৰিক্তভাৱে 8.16 লাখ ভেকচিন অনা হ'ব বুলিও ইতিমধ্যে জানিব পৰা গৈছে। ভেকচিন প্ৰদানৰ বাবে ইতিমধ্যে কোৱিন এপৰ জৰিয়তে পঞ্জীয়ন প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকলে আধাৰ কাৰ্ডৰ লগতে বিদ্যালয়ৰ পৰিচয় পত্ৰৰ জৰিয়তেও ভেকচিনৰ বাবে পঞ্জীয়ন কৰিব পাৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।